আর স্টার্টিং সো সাংবাদিক বন্ধু সকল আর বান্ধবী সকল সো আই এম স্টার্টিং উইথ এ পজিটিভ নোট দ্যাট এজ অফ নাও ইন আসাম উই হ্যাভ এবল টু ডিসচার্জ এজ মেনি এজ 12 পেশেন্ট ফ্রম দ্য ফ্রম হসপিটাল ইনফ্যাক্ট এজ ইউ নো that we had 34 positive patients at one point of time. Then one patient has expired during his period of hospitalization. 12 jan patientok ami discharge koribo parilu aru aji dintut ahomot active caseor sankha hol 21 ta. অর্থাৎ 21 জন পেচেন্ট আজিৰ দিনত আমাৰ অসমৰ বিভিন্ন হস্পিটালত চিকিৎসাধীন হৈ আছে ৰিগাৰ্ডিং টেষ্টিং এজ অফ নাও টোটেল উই হেভ কালেক্টেড চেম্পল ফ্ৰম 4,400 পিপল 4,400 পাৰ্চনছ আউট অফ দেট 34 is positive, 4199 is negative, 4199 is negative, aru 167 janor result ami await kori asu jeneka moi apunalukok agor press conference bilakoto koisu je ami ratipua sample long aru hodai ratipua godhuli sample loi thoka hoy gotike konuba na hoy konuba ta porjayat লেবত কিছু ৰিজাল্ট এৱেইট কৰি থকা হয় চ' আজিৰ পজিশ্যনটো হ'ল টোটেল চেম্পল টেষ্টেড 4,400 পজিটিভ 34টা নিগেটিভ 4,199টা আৰু আমাৰ চেম্পলৰ ৰিজাল্ট আমি 167টা আমি অপেক্ষা কৰি আছোঁ আমি আপোনালোকক এইটো জনাব খুজিছোঁ যে এই চেম্পলবিলাকৰ ভিতৰত আমি চুবুৰীয়া ৰাষ্ট্ৰ ৰাজ্য মেঘালয় আৰু মিজোৰামৰ পৰা লোৱা চেম্পলবিলাকো এই টোটেল কাউণ্টৰ ভিতৰত ইনক্লুড হৈ আছে চ' দিছ ইজ নট অনলি এক্সক্লুচিভ ফৰ আসাম অনলি ইট ইজ ইনক্লুচিভ অফ টেষ্ট উই হেভ ডান ফৰ মেঘালয়া এণ্ড মিজোৰাম মেইনলি আমি মেঘালয় আৰু মিজোৰামৰে টেষ্ট আমি কিছু কৰিছোঁ মই অকণমান আপোনালোকক অসমৰ গোটেই কেছবিলাকৰ এটা ব্ৰিফ কৰি দিব খুজিছোঁ যে আমি এতিয়ালৈকে যদি কিমান টেষ্ট কৰিছোঁ বুলি আমি কওঁ যে প্ৰতি 10 লাখ মানুহৰ ভিতৰত আমি 121টাকৈ টেষ্ট কৰিছোঁ পাৰ 1 মিলিয়ন 10 লাখ মানুহৰ ভিতৰত আমি 120টা টেষ্ট কৰিব পাৰিছোঁ এণ্ড আৱাৰ টেষ্ট চেম্পলছ আজিৰ ডেটত অফক'ৰ্চ উই হেভ ডান যদি আপোনালোকে উত্তৰ প্ৰদেশত চাই পাৰ মিলিয়ন উত্তৰ প্ৰদেশে 106টা টেষ্ট কৰিছে ঝাৰখণ্ডে 96টা টেষ্ট কৰিছে বিহাৰে 77টা টেষ্ট কৰিছে মিজোৰামে 76টা টেষ্ট কৰিছে আৰু ৱেষ্ট বেংগলে পাৰ মিলিয়ন অনলি 42টা টেষ্ট কৰিছে চ' আসাম ইজ মডাৰেটলি প্লেচড এজ ইট ইজ নট ডেট উই হেভ টেষ্টেড এ হিউজ নাম্বাৰ বাট দ্য এটলিষ্ট উই হেভ নট ডান বেড আৰু পাৰ 10 লাখ পপুলেশ্যন উই হেভ ডান 120 টেষ্ট চ' ফাৰ অসমৰ যদি আমি বৰ্তমানৰ গোটেই চিটুৱেশ্যনটো চাওঁ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হেজ আইডেণ্টিফাই 5খন জিলাক ৰেড জ'ন হিচাপে ভাৰত চৰকাৰে আইডেণ্টিফাই কৰিছে 7খন ডিষ্ট্ৰিক্টক নন হটস্পট ডিষ্ট্ৰিক্ট বুলি ডিক্লেয়াৰ কৰিছে যি 5খন জিলাক ৰেড জ'ন হিচাপে ডিক্লেয়াৰ কৰিছে সেইকেইখন হ'ল গোৱালপাৰা গোলাঘাট ধুবুৰী মৰিগাঁও আৰু নলবাৰী এই 5খন জিলাক ভাৰত চৰকাৰে বেছড অন এক্সিষ্টিং ষ্টেটিষ্টিক্স
পাঁচখন জিলাক রেড জোন হিসাবে ঘোষণা করেছে। নন হটস্পট জিলা হিসাবে কামরূপ গ্রাম্য, কামরূপ মহানগর, সাউথ শালমারা, কাছাৰ, করিমগঞ্জ, হাইলাকান্দি আর লক্ষিমপুর জিলাক ঘোষণা করেছে। অর্থাৎ জিলাতে এটাকৈ কেস পাইছে সেই জিলাবিলাকক নন হটস্পট ডিস্ট্রিক্ট হিসাবে ডিক্লেয়ার করেছে। আর যত এটা পর্যাপ্ত পরিমাণের কেস পোৱা গৈছে তাতে গোৱালপাৰা, গোলাঘাট, ধুবুরী, মরিগাঁও আর নলবারীক হটস্পট ডিস্ট্রিক্ট হিসাবে ভারত সরকারে ঘোষণা করেছে। আর এই জিলাবিলাকত যিধৰণে হটস্পট আর নন হটস্পট জিলার যে কন্টেইনমেন্ট প্ল্যান আহিব লাগে, উই আর ফলোয়িং দোজ কন্টেইনমেন্ট প্ল্যান, অর্থাৎ মানুহক আবদ্ধ করে রখার যেটো প্ল্যান ভারত সরকারে আমাক দিছিলে সেই প্ল্যান আজি দিনত আমি এক্সিকিউট করে আছো। আমি বর্তমানলৈকে মই যোৱাবার আপোনালোকক সংবাদ মেলত যেতিয়া সম্বোধন কৰিছিলোঁ, অসমৰ পাঁচখন মেডিকেল কলেজক ICMR-এ VDRL লেবৰ যিটো মৰ্যাদা, সেই VDRL লেবৰ মৰ্যাদা দিছিলে। যোৱা দুদিন আগতে অসমৰ তেজপুৰ মেডিকেল কলেজকো VDRL লেবৰ মৰ্যাদা দিয়ে আৰু এজ অফ নাও অসমত টেষ্টিং লেবৰেটৰীজৰ সংখ্যা 6লৈকে বৃদ্ধি পালে, যোৰ ভিতৰত ICMR-ৰ এটা নিজৰ লেব ICMR লাহোৱাল ইজ ইনক্লুডেড। এই লেবটো অহাৰ লগে লগে নাও উই হেভ অলছো ষ্টাৰ্টেড কেটাৰিং ফৰ অৰুণাচল এণ্ড নাগালেণ্ড। ইনফেক্ট নাগালেণ্ডৰ আমি বহুতকেইটা টেষ্ট অলৰেডি কৰিছোঁ, এণ্ড অলছো উই হেভ ষ্টাৰ্টেড কেটাৰিং টু দ্য ষ্টেট অফ অৰুণাচল প্ৰদেশ উইথ দ্য একৰেডিশ্যন অফ তেজপুৰ মেডিকেল কলেজ। আমি যদি অসমৰ যিমানকেইটা কেচ হ'ল, যদি এই 34 কেচ আমি যদি মেডিকেলি যদি অকণমান ইয়াক ভিতৰত সোমাই যাব খোজোঁ, বা আমাৰ যদি কাৰোবাৰ ইণ্টাৰেষ্ট আছে যে আমি আৰু অলপ কেচখিনিৰ বিষয়ে ভিতৰৰ অলপ ইনফৰ্মেশ্যন লাগে, হুইচ ইজ নট আদাৰৱাইজ ইন পাব্লিক ডমেইন, আমি যদি চাওঁ যে অসমৰ কেচবিলাকৰ ৰেঞ্জ হৈছে মিনিমাম এজ আহিছে 18 বছৰ, মেক্সিমাম আহিছে 71 বছৰ। চ' এই গোটেইকেইটা 34 এই গোটেই 34টা কেচৰ এজৰ যিটো বিতৰণ হৈছে তাতে দেখা গৈছে, বয়সৰ বিতৰণত দেখা গৈছে যে আটাইতকৈ কম 18 বছৰৰ ল'ৰাৰ গাত ই সংক্ৰমণিত হৈছে, আৰু আটাইতকৈ উৰ্ধতম হিচাপে 71 বছৰীয়া ব্যক্তিৰ গালৈ সংক্ৰমিত হৈছে। চ' উই আৰ অপাৰেটিং ইন এ ৰেঞ্জ অফ এজ বিটুইন 18 ইয়াৰ্ছ টু 17 ইয়াৰ্ছ। আৰু ইয়াৰ ভিতৰত যদি আমি কওঁ যে মোষ্ট ভালনাৰেবল কোনখিনি, অৰ্থাৎ 34ৰ ভিতৰত আটাইতকৈ কোনটো ছেগমেণ্টত কেচ বেছি হৈছে, 50ৰ পৰা 60 বছৰ বয়সত আটাইতকৈ বেছি কেচ হৈছে, 30 আৰু 40ৰ সংখ্যাৰ মাজতো কেচ আছে, কিন্তু আটাইতকৈ বেছি কেচ আহিছে 50ৰ পৰা 60 বছৰৰ ভিতৰৰ। বেচিকেলি টু বি মেডিকেলি কাৰেক্ট ইট ইজ 59 ইয়াৰ্ছ, নট 60, বাট ইন দ্য ৰেঞ্জ অফ 50 ইয়াৰ্ছ টু 60 ইয়াৰ্ছৰ ভিতৰত আমি আটাইতকৈ বেছি কেচ পাইছোঁ। আৰু এই কেচৰ যদি আমি জেণ্ডাৰ বিতৰণ চাওঁ, অৰ্থাৎ লিংগৰ হিচাপত যদি আমি বিতৰণ কৰোঁ, 79% আৰ মেল, 21% আৰ ফিমেল, অৰ্থাৎ 79 পুৰুষৰ হৈছে আৰু 21% মহিলাৰ হৈছে। অসমৰ যদি আমি গোটেই 34টা কেচৰ যদি আমি লিংক চাব যাওঁ, তেতিয়াহ'লে 34টা কেচৰ 32টা কেচেই নিজামুদ্দিনৰ লগত জড়িত। আৰু এটা কেচ নিজামুদ্দিনৰ লগত যদিও জড়িত, তেওঁ মাৰকাজৰ লগত জড়িত নহয়, নিজামুদ্দিনত তেওঁ গৈছিল, কিন্তু তবলিক জামাত বা মাৰকাজৰ লগত যদি আমি পোনে পোনে সম্পৰ্কিত কৰিব যাওঁ, আউট অফ 34 কেচ
32 are directly related to tablighi jamaat aru baki tu secondary related kintu directly no hoy yare ji amar ahomot case ase ami ahomot identify korisu tar sarita case teoluk ahomor nagorik no hoy sarijon nagorik hol uttar pradeshor sameli jilar gotike ami jodiu 34 ko অসমর বাসিন্দা বা অসমর নাগরিক ইয়ার ভিতর 30 চারিজন উত্তর প্রদেশের সামেলি জেলার ব্যক্তি এই রোগত সংক্রমিত হয়েছে আর আমি আগতে কোয়ার দরে 29 জন নিজামুদ্দিন গৈছিল চারিজন গুয়াহাটির আটগাঁও কবরস্থানের লগত জড়িত 29 ডাইরেক্টলি নিজামুদ্দিনত গৈছিল চারিজন আটগাঁওর লগত জড়িত এজন দুবাই দি আহিছিলে কিন্তু দিল্লি তেও নিজামুদ্দিনত সুমাই আহিছিলে আর এটা কেস আমার তার সোর্সটো এতিয়ালৈকে আমি ধৰিব পৰা নাই কিন্তু লাহে লাহে এটা কথা উলাইছে যে তেখেত আগ্রালৈকে গৈছিলে আৰু আগ্রাত সেইটো সময়ত যথেষ্ট সংক্রমণ আছিল সেই ধৰণৰ কথা এটা লাহে লাহে পোহৰলৈ আহিছে যদি আমি ফ্রম ক্লিনিক্যাল এঙ্গেল যদি চাওঁ যে এই ৰোগীবিলাকৰ কিমানে সিমটম দেখুৱাইছিলে তেতিয়ালে আমি অসমৰ ক্ষেত্ৰত আমি সৌভাগ্যবন বুলি ক'ব লাগিব যে 82% ৰোগীৰ গাত সিমটম প্ৰকাশ কৰা নাছিলে অৰ্থাৎ দেউৱে সাইলেন্ট কেৰিয়াৰ কিন্তু তেওঁলোকৰ সিমটমিক যিটো ৰিফ্লেকশ্যন হ'ব লাগে ডিউৰিং ট্ৰিটমেণ্টৰ সময়ত সিমটমক বহুত বেছি সিমটম রিফ্লেক্ট হওয়া নাছিলে জ্বর 20% লোকর শরীর জ্বর আছিল 11% লোকর শরীর কফ আছিল আর যেটো সোর থ্রোট হয় যত গলত খিরখিরনি যেটো মানে একদম টিপিক্যাল যেটো আমার কোভিডর সিনাক্ত সেইটো 7% লোকর মাজত দেখা গৈছিল আর কিছু লোকৰ শৰীৰত ডায়েৰিয়া ব্ৰেথলেছনেছ আৰু জেনেৰেল উইকনেছ আমি দেখা পাইছিলোঁ কোমৰবিডিটি অকল এজন ব্যক্তিৰে আছে যাৰ কেন্সাৰ আছে বুলি মই আপোনালোকক কেবাখনো সাংবাদিক মেলত আগতে মই কৈছিলোঁ ইয়াৰে কোমৰবিডিটি যদি আমি আকৌ চাব যাওঁ ইয়াৰে 7% ব্যক্তিৰ এবনৰ্মেল এক্সৰে ফাইণ্ডিং আছিলে এজন পেচেণ্টৰ আস্থামা আছিলে এজন পেচেণ্টৰ HTN আছিলে গতিকে এই গোটেইখিনি এই যিজন HTN আছিলে তেখেতৰ পিছত মৃত্যুটো তেখেতে মৃত্যুলৈকে পৰে ইমান দিনে আমি অসমত মেক্সিমাম থ্ৰোট চেম্পল কালেকশ্যন কৰি আছিলোঁ এতিয়া আমি সিদ্ধান্ত লৈছোঁ যে আমি বোথ থ্ৰোট এণ্ড নেজেল সোৱাব আমি কালেক্ট কৰিম থ্ৰোটত গৈ পাওঁতে অলপ সময় লাগে মই মেডিকেল টার্মিনোলজিত যোৱা নাই মই খুব ঘৰুৱা ভাষাত বুজাই দিছোঁ যে যদি নাকেদি সোমাই নাকত কিছুদিন থাকাৰ পিছত এই বীজাণু ডিঙিলৈকে যায় গতিকে এতিয়ালৈকে আমি চেম্পলবিলাক ডিঙিৰ পৰা লৈ আছিলোঁ এতিয়া আমি সিদ্ধান্ত লৈছোঁ যে চেম্পলবিলাক নাক আৰু ডিঙি আমি মিক্স কৰি ল'ম যাতে সংক্ৰমণৰ প্ৰথম অৱস্থাতে আমি ধৰিব পাৰোঁ কাৰণ বিগিনিং ইজ উইথ দ্য নোজ সেইকাৰণে ইমান দিন আমি থ্ৰোটত কৰি আছিলোঁ এতিয়া আমি এটা সিদ্ধান্ত লৈছোঁ যে নোজ আৰু থ্ৰোট আমি দুইটাতে আমি চেম্পল ল'ম আৰু চেম্পলকেইটা আমি মিক্স কৰি পৰীক্ষা কৰিম ৰিগাৰ্ডিং কোৱাৰেণ্টাইন আপোনালোকে জানে যে 14 দিন আৰু 28 দিনৰ মাজত এটা কথা চলি থাকে যিসকল ব্যক্তিৰ গাত 14 দিনৰ পিছত কোনো আমি সিমটম দেখা নাপালোঁ তেওঁলোকক আমি সোৱাব টেষ্ট কৰিম নজল আৰু ডিঙি দুইটাৰে লৈ আৰু যদি আমি সিমটম নাপাওঁ পিছৰ 14 দিন আমি হোম কোৱাৰেণ্টাইনৰ কাৰণে পঠাই দিম কিন্তু যিসকলৰ ঘৰত পজিটিভ হৈছে তেওঁৰ ঘৈণীয়েক তেওঁৰ ল'ৰা ছোৱালী যদি এখন ঘৰত থাকে তেওঁলোক 28 দিন থাকিব লাগিব সো মোষ্ট অফ দ্য ক্লোজ ফেমিলি মেম্বাৰ্ছ অফ নিজামুদ্দিন কণ্টেক্ট
তেওলোক 28 দিন থাকিব লাগিব বা পজিটিভৰ জি সকল আছে জি এখন ঘৰত আছে কাৰণ আমি অসমত দেখিছো কেস বিলাক 28 দিনৰ ভিতৰতে আহি আছে 14 দিনৰ ভিতৰত আহা নাই 16 17 দিনৰ ভিতৰত আহি আছে হেতু কাৰণে জুন নিজামউদ্দিনৰ বা আটগাঁও হক বা পজিটিভ কেস হক এই পজিটিভ কেসৰ জি সকল দেউতাক মাক লড়া সোৱালী পৰিবাৰ এখন ঘৰতে বাস কৰিছিল তেওঁলোকৰ কোৱাৰেণ্টাইনৰ সময় আমি 28 দিনলৈ বৃদ্ধি কৰিছো বাকি জি সকল এবাৰ লগ পাইছিলে বা মসজিদত একেলগে নামাজ কৰে বা খুৰাকৰ লড়া আহিছিলে এই ধৰণৰ জি বিলাক টেম্পৰৰী কন্টেক্ট বা কন্ট্ৰেক্ট বিলাক জি এটা সিংগল কন্টেক্ট জি বিলাক এবাৰ লগ পাইছিলে তেনেকুৱা ধৰণৰ ব্যক্তি সকলক এবাৰ সম্পৰ্ক হৈছিলে তেনেকুৱা ব্যক্তি সকলক আমি কোৱাৰেণ্টাইনৰ পৰা ৰিলিজ কৰিম আফটাৰ স্যাম্পল চেকিং স্যাম্পল টেষ্ট গতিকে সৰু সজাই বা মৰিগাঁৱৰ কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা 14 দিন পূৰ হৈ যোৱাৰ লগে লগে কিছু ব্যক্তি ৰিলিজ হ'ব কিন্তু যিসকলৰ দেউতাক পজিটিভ হৈছিল মাক পজিটিভ হৈছিল স্বামী পজিটিভ হৈছে বা পত্নী পজিটিভ হৈছে তেওঁলোকক আমি কোৱাৰেণ্টাইনত 28 দিনৰ কাৰণে ৰাখিম আজি আমাৰ সৰু সজাই কোৱাৰেণ্টাইন চেণ্টাৰটো কিছু লোকে অলপ কৈ আছে যে 14 দিন হ'ল আমাক যাব দিব লাগে আমি কেস টু কেস ষ্টাডি কৰি আজিৰ পৰা আমি চাম যি ইনডাইৰেক্ট ৰিলেশ্যন তেওঁলোকক আমি টেষ্ট কৰাৰ পিছত যাব দিম কিন্তু যাৰ এই 34 পৰিয়ালৰ যি সদস্য তেওঁলোক কোৱাৰেণ্টাইনত থাকিব এইটো হ'ল কাৰোবাৰ মনত যদি কিবা কনফিউজন আছে এইটো মই ক্লিয়াৰ কৰি দিব খুজিছোঁ অলপমান আন এটা ছেগমেণ্টলৈকে গৈছোঁ এইখিনি হ'ল ৰোগৰ ওপৰত যদি ৰোগৰ ওপৰত কিবা আপোনালোকৰ সুধিবলগীয়া আছে সুধিব পাৰে তাৰপিছত মই দুটা বেলেগ ছেগমেণ্টলৈকে যাব খুজিছোঁ এনিথিং অন দ্য পেচেণ্ট এনিথিং অন ছেম্পল কালেকশ্যন কিবা যদি আপোনালোকৰ আছে মই উত্তৰ দি ল'ব খুজিছোঁ কোৱাৰেণ্টাইন চেণ্টাৰৰ ডেটাটো আমাৰ লগত আছে মই আপোনাক দি দিম আমাৰ হোম কোৱাৰেণ্টাইন কিমান আছে গোটেইখিনি হোম কোৱাৰেণ্টাইন 56,000 আৰু ফেচিলিটি কোৱাৰেণ্টাইন মই অকণমান বুজাই দিছোঁ টোটেল 84,000 লোকক আমি কোৱাৰেণ্টাইন কৰিছিলোঁ তাৰপিছত আমি তেওঁলোকক এই গোটেইখিনিৰ ভিতৰত 72,874 লোকে কোৱাৰেণ্টাইনৰ সময় পাৰ কৰিলে 72,874 চ' এইখিনি লোকে কোৱাৰেণ্টাইন পাৰ কৰিলে ফেচিলিটি কোৱাৰেণ্টাইনত যাক আমি মানে ইনষ্টিটিউশ্যন বা আমাৰ লগত যিসকল কোৱাৰেণ্টাইনত আহিছিল তেওঁলোক হ'ল 2954 যিসকল আমি ৰাখিছিলোঁ এই 2954ৰ পৰা এতিয়ালৈকে 1442 গ'লগৈ আৰু আজিৰ দিনত আমাৰ হাতত 1512 ফেচিলিটিত কোৱাৰেণ্টাইনত আছে এইটো হ'ল 1512 আৰু এবিধ কোৱাৰেণ্টাইনে হস্পিটেলাইজ হৈছে চিম্পটম বেছি হৈছিল আমি হস্পিটেলত লৈ আহিছিলোঁ তেনেকুৱা ব্যক্তি হস্পিটেলত আমি এডমিশ্যন কৰিছিলোঁ 705 বেমাৰ আজাৰ ভাল হোৱাৰ পিছত 609 ঘৰলৈ গ'ল 98 এতিয়া আমাৰ হস্পিটেলত আছে 98 পিপল চ' হোম কোৱাৰেণ্টাইনত আছে এৰাউণ্ড 12,000 ফেচিলিটি কোৱাৰেণ্টাইনত আছে 1500 মই 12টো কোৱা নাই আৰু হস্পিটেলত আছে 98 98 এইটো হ'ল কোৱাৰেণ্টাইনৰ ষ্টেটাছ আৰু পজিটিভ কেছ মই আপোনালোকক কৈছোঁ যেতিয়ালৈকে আমি 12 ডিছচাৰ্জ কৰিলোঁ
কাছাৰত এজন, গোৱালপাৰা তিনিজন, গোলাঘাটত চাৰিজন, মৰিগাঁও দুজন, নলবাৰী দুজন। অহা কালি আৰু পৰহিও কিছু পেচেণ্ট ডিছচাৰ্জ হোৱাৰ সম্ভাৱনা আছে। আমি একদম আমাৰ যিটো শ্বিডিউল যে 14 দিনৰ ভিতৰত নেগেটিভ হ'ব লাগে সেইটো আমি পাইছোঁ। কাছাৰৰ প্ৰথম যিটো কে জামাল বাৰটো কোৱা নাই আৰু কথা ইতিমধ্যে মন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে যে 21 জন বৰ্তমান চিকিৎসাধীন হৈ আছে আৰু আজিৰ দিনটোৰ ভিতৰত 12 জন লোকক চিকিৎসালয়ৰ পৰা মুক্ত কৰা হৈছে। তেওঁক ইতিমধ্যে যাবলৈ দিয়া হৈছে বুলি ইতিমধ্যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে। তাৰ লগতে কেইবাটাও ফিগাৰ ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই কৈছে যে 98 জন লোক বৰ্তমানলৈকে হস্পিটেলত কোৱাৰেণ্টাইন হৈ আছে, 12,000 লোক কোৱাৰেণ্টাইন হৈ আছে, হোম কোৱাৰেণ্টাইন হৈ আছে আৰু 1500 লোকক বিভিন্ন কোৱাৰেণ্টাইন চেণ্টাৰত অসমত কোৱাৰেণ্টাইন কৰি ৰখা হৈছে। এইকেইটা তথ্য ইতিমধ্যে সদৰি কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলত এই কথা সদৰি কৰিছে। তাৰ লগতে 28 দিনলৈকে কোৱাৰেণ্টাইনৰ সময়সীমা বৃদ্ধিৰ কথাও কৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে কোৱাৰেণ্টাইনৰ সময়সীমা 28 দিনলৈ বৃদ্ধি কৰা হ'ব আৰু কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে যে মেঘালয় আৰু মিজোৰামৰ কিছু পৰীক্ষাও অসমত কৰা হৈছে, মেঘালয় আৰু মিজোৰামৰ কৰা হৈছে। অসমৰ 5খন হোৱাট উই হেভ ডান হাউ মাছ অন এ ডে বেচিছ ডেইলি বেচিছ ডেইলি বেচিছ উই আৰ টেষ্টিং ইন দ্য ৰেঞ্জ অফ 150 to 200 She is asking per day. 150 to 200 tests we are doing per day. With no fresh cases in last 24 hours and you have already discharged 12 people. So what would you say about the curve? Has it flattened? Assam, এটা ভাল কথা কি যদিও আমি পজিটিভ কেছ পাইছোঁ, আই থিংক দিস ডাজেন্ট ৰিফ্লেক্ট এ চিটুৱেশ্যন লাইক আদাৰ ষ্টেট বিকজ অল আৱাৰ পজিটিভ কেচেছ আৰ অনলি ফ্ৰম কোৱাৰেণ্টাইন কেম্পছ চ' উই হেভ ব্ৰকেন দ্য চেইন বিটুইন দ্য ছচাইটি এণ্ড দ্য পজিটিভ পিপল লং বেক সমাজ আৰু ব্যক্তিৰ মাজত যিটো সম্পৰ্ক আছিল সেইটো আমি কেতিয়াবাই ভাঙি দিলোঁ। চ' এতিয়া যি পজিটিভ আমি পাই আছোঁ আমাৰ কেম্পৰ পৰা বা ফেচিলিটিৰ পৰা পাই আছোঁ, চ' তেওঁলোক পজিটিভ হোৱাৰ কাৰণে আমি শংকা কৰিবলগীয়া একোৱে নাই, কাৰণ তেওঁলোকে সংক্ৰমণ কৰিব নোৱাৰে, দে আৰ নট আউটছাইড, তেওঁলোকে সমাজত ঘূৰি ফুৰা নাই। সেইফালৰ পৰা মই ভাবোঁ যে ইট ইজ নট অনলি ফ্লেটেন, আছাম বহুতখিনি কমফৰ্টেবল চিটুৱেশ্যনত আছে চ' ফাৰ এজ ফাৰ্ষ্ট ৱেভ ইজ কনচাৰ্ণ। মই সদায় কওঁ যে এইটো ফাৰ্ষ্ট ৱেভ বুলিয়ে ধৰি ল'ব লাগে, ডেঞ্জাৰ ইজ ষ্টিল লুমিং লাৰ্জ। যেতিয়া অসমৰ বাহিৰৰ পৰা মই সেইটো চেপ্টাৰলৈকে আহিম অলপ পিছত,
হোৱাট ইজ দ্য কেচ লোড মই আপোনালোকক প্ৰবেবল কি হ'ব পাৰে মই এইটো ক'ম বাট দ্য ফাৰ্ষ্ট ৱেভ ইজ কনচাৰ্ণ আই থিংক আছাম ইজ নট উই কেন চে ডেট উই আৰ মাচ মৰ ইনষ্টেবল জোন চ' এতিয়া মই এটা নেক্সট পৰ্যায়লৈকে আগবাঢ়িছোঁ সেইটো হ'ল উই আৰ জেনেৰেলি ক্লাবিং ডেট ওৱান ইজ হেল্থ কেয়াৰ যে হস্পিটেলত আছে কোৱাৰেণ্টাইন আছে মানুহক আমি কেয়াৰ কৰিছোঁ ওৱান ইজ ডেট দ্য ছেকেণ্ড ইছ্যু যিটো আমি এট হেল্থ ডিপাৰ্টমেণ্ট লেভেল গভৰ্ণমেণ্ট অফ আছাম লেভেল উই আৰ এগ্ৰেছিভলি ফলোয়িং ইট ইজ কল আছাম কেয়াৰ চ' আছাম কেয়াৰ তিনিটা লেভেলত পৰে যে এটা হ'ল দ্য চিটিজেন অফ আছাম ষ্টেণ্ডেড আউটছাইড ইণ্ডিয়া চিটিজেন অফ আছাম ষ্টেণ্ডেড আউটছাইড আছাম অসমৰ বাহিৰত আবদ্ধ হৈ থকা অসমৰ নাগৰিকসকল ভাৰতৰ বাহিৰত আবদ্ধ হৈ থকা অসমৰ নাগৰিকসকল আৰু অসমৰ ভিতৰত লকডাউনত যিসকলে অসুবিধাত আছে কষ্টত আছে দুখত আছে তেওঁলোকৰ দুখ নিবাৰণ সেইটো আৰু এটা পৰ্যায় চ' অসমৰ ভিতৰত যিসকলে দুখত আছে কষ্টত আছে দৈনন্দিন জীৱন যাপন কৰাত অসুবিধা হৈছে তেওঁলোকৰ কাৰণে অলৰেডি বোথ চেণ্ট্ৰেল এণ্ড ষ্টেট গভৰ্ণমেণ্ট লেভেল উই আৰ ইমপ্লিমেণ্টিং ভেৰিয়াছ ইকনমিক মেজাৰ্ছ আৰু ডেট হেজ আমি ক'ব পাৰোঁ যে বহুখিনি দুখ কষ্ট লোকৰ লাঘৱ হৈছে আৰু বহুত ৰাইজে নিজেও আগবাঢ়ি আহিছে কৰ্মচাৰীসকল আগবাঢ়ি আহিছে ইট হেজ মিটিগেটেড লট অফ চাফাৰিং কিন্তু চাফাৰিং নাই বুলি ক'ব নোৱাৰোঁ বাট ইট হেজ মিটিগেটেড মই আগৰ প্ৰেছ কনফাৰেন্সত আপোনালোকক কৈছিলোঁ যে অসমৰ বাহিৰত থকা 34 ব্যক্তিলৈকে আমি ইতিমধ্যে $1,000 আমি ট্ৰান্সফাৰ কৰিছোঁ নেক্সট ট্ৰান্স উইল ট্ৰান্সফাৰ অন 24th or 25th আৰু এটা আমি কাম হাতত লৈছিলোঁ আণ্ডাৰ দ্য আমব্ৰেলা অফ আছাম কেয়াৰ সেইটো হ'ল অসমৰ বাহিৰত চিকিৎসাধীন হৈ থকা কেঞ্চাৰ কিডনি হাৰ্টৰ বেমাৰ লিভাৰ ট্ৰান্সপ্লেণ্ট এনেকুৱা দুৰাৰোগ্য ৰোগত আবদ্ধ হৈ অসমৰ বাহিৰত থকা লোকসকলৰ পৰিসংখ্যা যোগাৰ কৰা বেংক একাউণ্ট যোগাৰ কৰা আৰু তেওঁলোকলৈকে কিছু আৰ্থিক সাহাৰ্য আগবঢ়োৱা মই আজি আপোনালোকক অত্যন্ত আনন্দ সহকাৰে ক'ব খুজিছোঁ যে এই মুহূৰ্তলৈকে আমি 725 ব্যক্তিক 25,000 আমি মুকলি কৰি দিব পাৰিছোঁ 620 একাউণ্টত জমা হৈছে বাকীসকলৰ একাউণ্টত হয়তো মই প্ৰেছ কনফাৰেন্স কৰি থাকোঁতেও জমা হ'ব আধা ঘণ্টা পিছত জমা হ'ব বা টোটেল 720 পিপল হেজ বিন প্ৰভাইডেড উইথ ফাইনেন্সিয়েল এচিষ্টেঞ্চ অফ 25,000 720 ব্যক্তিলৈকে ইতিমধ্যে বিত্তীয় সাহাৰ্য 25,000 আগবঢ়োৱা হৈছে এই লিষ্টখন NHMৰ ফালৰ পৰা আমাৰ গ্ৰুপত আমি দি দিম আপোনালোকে ল'ব পাৰিব 725 ব্যক্তি ইতিমধ্যে এই আঁচনিৰ পৰা উপকৃত হৈছে 208 আবেদন জিলা উপায়ুক্ত পৰ্যায়ত ভেৰিফিকেশ্যনৰ কাৰণে আছে আমি সেইখিনিও ক্লিয়াৰ কৰি দিয়াৰ পিছত অহা দুদিন এদিনৰ ভিতৰত বাকী 208 পেচেণ্টেও এই সুবিধা লাভ কৰিব চ' ৰাফলি ক'ব পাৰে যে 933 টোটেল বেনিফিচিয়াৰী হ'ব 725 আমি দিলোঁ 208 ভেৰিফিকেশ্যন চলি আছে দুই এদিনৰ ভিতৰত আমি দিব পাৰিম 725 চ' এইটো এটা বিগ এচিভমেণ্ট আমাৰ কাৰণে এটা ডাঙৰ সফলতা যে মানুহবিলাক ৰাইজসকলক এই বেমাৰী যি গুৰুতৰ ৰোগত ভুগি আছে তেওঁলোকক আমি আহ্বান কৰিলোঁ তেওঁলোকে আহ্বানত সঁহাৰি জনালে আমি আকৌ ফোন দি যোগাযোগ কৰিলোঁ তেওঁলোকৰ পৰা বেংক একাউণ্ট ডিটেইল আনিলোঁ আমাৰ DCসকলে সত্যাসত্যা ভেৰিফাই কৰি দিলে তাৰপিছত আমি তেওঁলোকলৈকে ফাইনেন্সিয়েল এচিষ্টেঞ্চ পঠাব পাৰিলোঁ কিমান মানুহ উপকৃত হৈছে তাৰ মই এটা সৰু উদাহৰণ দিম
মুম্বাইৰ অসম ভৱনত 95 জন কেঞ্চাৰ পেচেণ্ট আজিৰ দিনত আবদ্ধ হৈ আছে। তেওঁলোক কেনেকৈ দুখ কষ্টত আছে, কাৰোবাৰ হয়তো কেমো কিনিব লাগে, কি মেডিচিন কিনিব লাগে, ঘৰৰ পৰা টকা পঠাব পৰা নাই। আজি এই 95 জনৰ একাউণ্টত আমি 25,000 টকাকৈ দিব পাৰিছোঁ। চ' এইটো এটা বহুখিনি ডাঙৰ কাম এটা NHM, হেল্থ ডিপাৰ্টমেণ্ট, অসম চৰকাৰ, আমি সকলোৱে মিলি এটা বহুখিনি ডাঙৰ কাম এটা আমি সফলতাৰে কৰিব পাৰিলোঁ। এতিয়া আমাৰ যিটো আটাইতকৈ যিটো মেজৰ চেলেঞ্জ, সেইটো হ'ল যে বোথ ফ্ৰম মেডিকেলি এণ্ড ফ্ৰম এ হিউমেনিটেৰিয়ান পইণ্ট অফ ভিউ, মানৱতা আৰু ভৱিষ্যতৰ কৰোনাটো, এই দুইটা দৃষ্টিভংগীৰ ফালৰ পৰা ইমান দিনে আমাৰ মনত, আমি নাজানো, আমি সকলোৱে অসমত, ভাৰতৰ বাহিৰৰ পৰা 2-1 জন মানুহক আমি যেতিয়া অসমত দেখা পাওঁ, আমাৰ এটা ধাৰণা হৈছিল যে হিন্দী ভাষী অমুক ভাষী লোকেদিয়ে আমাৰ অসমখন ভৰি আছে। এইবাৰ যেতিয়া আমি প্ৰথমবাৰ চেক কৰিলোঁ যে আচলতে অসমীয়া মানুহনো ভাৰতৰ বাহিৰত কিমান আছে, অসমৰ বাহিৰত অসমীয়া মানুহনো কিমান আছে, আমি এটা ছাইড দেখি থাকোঁ, মুদ্ৰাটো ইপিঠি সিপিঠি থাকে, আনটো পিঠি যেতিয়া আমি চাবলৈ চেষ্টা কৰিলোঁ, আমি মিছ কল দিব ক'লোঁ 9,29,568 কল আমি পালোঁ, 9,29,568 মিছ কল আমি পাওঁ যিসকলে অসমৰ বাহিৰত থকা বুলি কৈ আমালৈকে ফোন কৰিলে। আমি VSNL, জিঅ' এইবিলাকৰ লগত যোগাযোগ কৰিছোঁ যে ফোন কলবিলাক অসমৰ ভিতৰৰ পৰা আহিছে নে বাহিৰৰ পৰা আহিছে। আজিৰ দিনটোত তেওঁলোকে আমাক প্ৰত্যায়িত কৰিছে যে 4,32,383 কল সঁচাকৈয়ে অসমৰ বাহিৰৰ পৰা আহিছে, বাকীটো চলি আছে। আৰু এইখিনি হ'ল অকল দুখীয়া মানুহখিনি, যোনে অসম চৰকাৰৰ পৰা বিত্তীয় কিবা এটা ল'ব বিচাৰিছে, যিসকলে নাই লোৱাটো তেওঁলোকৰ কথা বেলেগ। আৰু আগতে বহুতখিনি ঘূৰিও আহিলে লকডাউনৰ আগত। আজিৰ দিনত এতিয়ালৈকে আমি সংগ্ৰহ কৰা খবৰ অনুসৰি 4,32,383 ব্যক্তি বাহিৰৰ পৰা ফোন কৰাটো সত্য। এওঁলোকৰ পৰিয়ালবিলাক যোগ কৰিলে নাম্বাৰ ওলাই যাব বেছিকৈ, কাৰোবাৰ পৰিয়াল আছে, 3 জন আছে, 4 জন আছে, 5 জন আছে, পূৰণ কৰি দিলে 15 লাখলৈকে সংখ্যাটো আৰামত গুচি যাব। কিন্তু মুৰব্বী হিচাপত, পৰিয়ালৰ মুৰব্বী হিচাপত লকডাউনত ঘূৰি অহা লোকৰ সংখ্যা বাদ দিয়াৰ পিছতো 4,32,000 ব্যক্তিক এতিয়ালৈকে আমি চিনাক্তকৰণ কৰিছোঁ। এই ব্যক্তিসকলক আমি ফৰ্ম ফিল আপ কৰাৰ কাৰণে অনুৰোধ কৰিছিলোঁ যে আপোনালোকলৈকে আমি হোৱাটছআপত এখন ফৰ্ম পঠাই দিছোঁ, আপোনালোকে আমাক ফিল আপ কৰি দিয়ক। এই মুহূৰ্তলৈকে 2,17,220 ব্যক্তিয়ে তেওঁলোকৰ ফৰ্ম ফিল আপ কৰি আমাক পঠাই দিছে। যিসকল সদাশয় ব্যক্তিয়ে এতিয়াও ফৰ্মখন ফিল আপ কৰা নাই, তেওঁলোকক মই অনুৰোধ কৰিম যে কাৰোবাৰ সহায় লৈ হ'লেও, ইংৰাজীত আছে কাৰণে ফৰ্মখন হয়তো কোনোবাই কষ্টও পাব পাৰে, কোনোবা ব্যক্তিয়ে কাৰোবাৰ সহায় লৈ হ'লেও ফৰ্মখন ফিল আপ কৰি পঠাই দিয়ক। খালি বেংক একাউণ্টৰ পাছৱৰ্ডটো নিদিব কাকো, বাকী আপোনালোকে ফৰ্মখিনি ফিল আপ কৰি পঠাই দিয়ক। এতিয়া এই 2,17,000 ব্যক্তিৰ আজি ভেৰিফিকেশ্যন অসমৰ বিভিন্ন জিলাত চলি আছে। অহা পৰহি আমি প্ৰথম 50,000 ব্যক্তিৰ একাউণ্টলৈকে ভেৰিফিকেশ্যন কমপ্লিট কৰাৰ পিছত কিবা এটা পঠাব পাৰিম বুলি আমি মনত ভাবি থৈছোঁ। আপোনালোকক মাতিম, যদি আমি ৰেডি হৈ যাওঁ একেলগে আমি মিলি তেওঁলোকৰ একাউণ্টলৈকে আমি পুঁজিটো পঠাই দিম। কিন্তু লক্ষ্য 4,32,000, ফৰ্ম ফিল আপ কৰিছে 2,17,000, আৰু এই 2,17,000 ভিতৰত আমি ভেৰিফিকেশ্যন কৰি আছোঁ। কিছুমানক DC-এ ৰিজেক্ট কৰিব আৰ্থিক অৱস্থা ভাল বুলি,
কিছুমান হয়তো অসমৰ বাহিৰত নাই, অলৰেডি ঘূৰি আহিলে। এইখিনি কাম আজি আমি কৰি আহিছোঁ। এটা বহুতৰ উৎসুকতা হ'ব, এই ল'ৰাবোৰ কোন ৰাজ্যত আছে। আমি এটা এই সুযোগতে অসমীয়া মানুহনো ক'ত যায় এটা ডেটা এটাও আমি বিল্ড আপ কৰিছোঁ। আটাইতকৈ বেছি মানুহ আছে কৰ্ণাটকত, 64,000। দ্বিতীয়তে বেছি মানুহ আছে কেৰালাত, 34,000। কৰ্ণাটকত 66,000, কেৰালাত 34,000, তামিলনাডু পিছ পৰি থকা নাই 33,000, মহাৰাষ্ট্ৰত 21,000। এইবিলাক মুৰব্বী দেই, সংখ্যাটো বেছি হ'ব। তেলেংগানা 16,000, গুজৰাট 5,620, গুৱাহাটীত অসমীয়া ল'ৰা ছোৱালী আছে 4,600, গুজৰাটত 5,620, গুজৰাটত আছে 5,620, গোৱাত আছে 4,615, চুবুৰীয়া ৰাজ্য হ'লেও বেংগলত আমাৰ আছে 4,512, হাৰিয়ানাত আছে 4,302। সাধাৰণতে দিল্লীত আমি বহুত থকা বুলি ভাবোঁ, ষ্টুডেণ্ট আছে, ষ্টুডেণ্টসকলে ইয়াত এপ্লাই কৰা নাই কাৰণ তেওঁলোকক আৰ্থিক 2-3,000 টকাৰ হয়তো ইমান কৰাৰ কথা নাই। দিল্লীত আছে 3,729। এইখিনি হ'ল হাইলাইট। জিলা হিচাপত যদি আপোনালোকে চাব যায়, এটা সামাজিক বিতৰণ এটা কৈছোঁ, অসমৰ বাহিৰত আটাইতকৈ বেছি নগাঁও জিলাৰ লোক আছে আজিৰ দিনত, প্ৰায় 15,000। কৰিমগঞ্জৰ আছে 14,000, কাছাৰৰ আছে 13,000, শোণিতপুৰৰ আছে 12,000, হাইলাকান্দিৰ আছে 11,000। বৰাক উপত্যকাৰ বহুত লোক বাহিৰত আছে। আৰু আমাৰ ইয়াত লখিমপুৰৰ 10,000, গোলাঘাটৰ 10,000, বৰপেটাৰ 9,000, হোজাই 9,000, ওদালগুৰিৰ 8,600, এই ধৰণে আছে। কিন্তু এই সংখ্যাটো এতিয়াও আণ্ডাৰ ভেৰিফিকেশ্যন আছে কাৰণে এইটো এটা আভাস বুলিহে ল'ব পাৰে, এইটো নিশ্চিত বুলি আমি ক'ব নোৱাৰোঁ, আৰু অলপ সময় লাগিব। এতিয়া সমস্যাটো হ'ল, এই গোটেই লোকসকল যদি ঘূৰি আহে আমাক কিমান কোৱাৰেণ্টাইন কেম্প লাগিব, আমাক কিমান চেকিং লাগিব, কিমান জেগাত তেওঁলোক ষ্টেচনৰ পৰা নামিব, প্লেনেদি আহিব, গাড়ীদি আহিব, এই বিস্তৃত কাম এটা আমি হাতত ল'ব লাগিব যদি কৰোণাৰ দ্বিতীয় ৱেভৰ পৰা ৰাজ্যখনক বচাব লাগে। কাৰণ তামিলনাডুত কৰোণা হৈ আছে, কৰ্ণাটকত কৰোণা হৈ আছে, মহাৰাষ্ট্ৰত কৰোণা তুংগত আছে, আৰু এওঁলোক যেতিয়া ৰেলেদি আহিব, ৰেলত যিবিলাক প্ৰদেশ অতিক্ৰম কৰি আহিব সকলোতে কৰোণা থাকিব। এখেতসকলক এই গোটেই 4,00,000 মানুহ পৰিয়ালে সৈতে আহিলে 15,00,000 মানুহ হ'ব। এই লোকসকলক আমি কেনেকৈ কোৱাৰেণ্টাইন কৰিম, হোম কোৱাৰেণ্টাইন, ফেচিলিটি কোৱাৰেণ্টাইন, এওঁলোকৰ মেডিকেল চেকআপ, থাৰ্মেল চেকআপ, ব্লাড চেম্পল চোৱাব লোৱা, থ্ৰ'ট চোৱাব, নজেল চোৱাব, এটা বিশাল কাম এটা অসমৰ স্বাস্থ্য বিভাগৰ সন্মুখত পৰি আছে। এই যদি আসাম কেয়াৰ বুলি আমি সোমাই নগ'লোহেঁতেন, এই ডেটাটো আমি কেতিয়াও নাপালোহেঁতেন। কিন্তু এই ডাটাটোৱে আমাক, যিটো আমাৰ উত্তৰ আছিল যে আপুনি কমফৰ্টেবল নেকি বা ফাৰ্ষ্ট ৱেভটো পাৰ হৈ গ'ল নেকি, চব প্ৰথম ৱেভতকৈও নিজামুদ্দিনত 1,000 মানুহৰ কথাটোৱে আমাক কিমানখিনি সমস্যাত পেলালে, আৰু এই বিশাল সংখ্যাটো যেতিয়া অসমলৈ ঘূৰি আহিব আমি কেনেকুৱা এটা পৰিৱেশত পৰিব পাৰোঁ, কিটো পৰিৱেশৰ আমি মুখামুখি হ'ব পাৰোঁ, সি এটা আমাৰ বিশাল প্ৰত্যাহ্বান এটা আমাৰ সন্মুখত পৰি আছে। যি নহওক, এই প্ৰত্যাহ্বানো আমি গ্ৰহণ কৰিব লাগিব আৰু আমি আগবাঢ়ি যাব লাগিব। অসম আৰোগ্য নিধিত এই মুহূৰ্তলৈকে 98,41,00,000 টকা জমা হৈছে, 98,41,00,000, আৰু অহা 2-3 দিনৰ ভিতৰত মই আগতে প্ৰমিছ কৰা মতে 22 তাৰিখৰ ভিতৰত আমি কেনেকৈ আই চি ইউৰ
এটা নতুন নেটওয়ার্ক এটা গড়ি তুলিব খুজিছো উইথ হিউম্যান রিসোর্স প্ল্যানিং মেশিনারি ইনস্টলেশন হসপিটাল ইনস্টলেশন এই গোটেই ব্যবস্থাটো আপোনালোকক 21-22 ভিতর আমি আপোনালোকৰ লগত শেয়ার করিম অলপ অসম কেয়ারৰ কামখিনি আগবাঢ়ি যোৱাৰ পিছত আৰু এটা লগত মই কথাটো কৈ থৈছো মই পার্সনেলি অলপ দুখো লাগিছে কিন্তু পলিটিক্সত ইমান দুখ আৰু সুখৰ কথা নাথাকে ৰাইজৰ সেৱা সময়ত কৰিব লাগে আমি যেতিয়া চাইনাৰ পৰা পিপি কিটছ অৰ্ডাৰ দিছিলোঁ সেই সময়ত আমাৰ হাতত মাত্ৰ 2022 কিটছ আমাৰ লগত আছিলে আৰু এটা আমি বহুতখিনি সাহসী সিদ্ধান্ত লৈ আমি এই কিটছৰ অৰ্ডাৰ দিলোঁ দুৰ্ভাগ্যবশতভাৱে যেতিয়াই কিটছখিনি আহিলে অসমৰ বহুত লোকে এটা বাতৰি উলিয়ালে যে DRDOত কিবা 50,000 চাইনাৰ পৰা অহা কিট ৰিজেক্ট হৈছে মই নিজে দেখিছোঁ যে DRDOই অফিচিয়েল ষ্টেটমেণ্ট দিছে যে আমি কোনো এনেকুৱা কিট ৰিজেক্ট কৰা নাই DRDOৰ ফালৰ পৰা আপোনালোকে চেক কৰিব DRDO এণ্ড চাইনিজ কিট বুলি গুগলত মাৰি দিব আপোনালোকে দেখিব যে DRDOই অফিচিয়েল প্ৰেছ ৰিলিজ কৰিছে আমি কোনো ৰিজেক্ট কৰা নাই আমি মাত্ৰ টেষ্ট কৰিছোঁ টেষ্ট কৰা আৰু ৰিজেক্ট কৰাৰ মাজত পাৰ্থক্য বহুত কিন্তু যি নহওক এই কথাটো ইমান বেছিকৈ ওলোৱাৰ কাৰণে আমাৰ ডক্টৰ আৰু নাৰ্ছসকলৰ মাজতো এটা শংকাৰ পৰিৱেশ এটা সৃষ্টি হৈছে সেইকাৰণে আমাৰ লগত যিহেতু আজি 1.5 লাখ কিট ভাৰতৰ বিভিন্ন স্থানৰ পৰা অনা 1.5 লাখ কিট আমাৰ লগত মজুত আছে আমাক যিজনে এই কিটটো আনিছিল তেওঁক আমি অনুৰোধ কৰিছোঁ যে আপোনাৰ অলপ টকা ক্ষতি হ'লেও হ'ব আপোনাৰ কিটখিনি বৰ্তমান আপোনাৰ ষ্ট'ৰত আপুনি ৰাখি থৈ দিয়ক আমাক এতিয়া দিব নালাগে আপোনাৰ লগত থাকক যেতিয়া আমাৰ টান হ'ব আমি আপোনাৰ পৰা খুজি ল'ম চ' সামবডি উইল বি লুজিং মানি বাট আমি তেওঁলোকক কৈছোঁ যে এতিয়া আমি আপোনালোকৰ গুৱাহাটীতে থাকক আপোনালোকৰ গুদামত থাকক আপোনালোকৰ লগত থাকক যদি আমাৰ টান পৰে আমি আপোনালোকৰ পৰা খুজি ল'ম ইন দি মিন টাইম আমি টেষ্টিং যি কৰিব লাগে আমি কৰাই লওঁ ক'ৰবাত DRDOত পঠাব লাগে বা আমাৰ যিবিলাক ভাৰত চৰকাৰৰ স্বীকৃত লেব আছে য'ত পঠাব লাগে আমি পঠাই থাকিম কিন্তু ততাতৈয়াকৈ আমাক আপোনালোকে এই বস্তুৰ যোগান ধৰিব নালাগে গুৱাহাটীত যিহেতু আহি পালে গুৱাহাটীত আহি পোৱা মানে চৰকাৰৰ হাতত এতিয়া লাগে আমি ষ্ট'ৰৰ পৰা লৈ আহিব পাৰিম যিহেতু আমাৰ লগত 1.5 লাখ ষ্টক অলৰেডি পিপি কিটছৰ আছে গতিকে মই তেওঁলোকক কৈছোঁ যে আপোনালোকৰ ষ্টকখিনি আপোনালোকে আপোনালোকৰ গুদামত ৰাখি থৈ দিয়ক আমালৈকে নিদিব 5টা 6টা দিব আমি টেষ্টিং কৰাই ল'ম ৰেডি হৈ থাকিম প্ৰয়োজন হ'লে আমি ল'ম কিন্তু আজিৰ দিনত ডক্টৰ আৰু নাৰ্ছসকলৰ মাজত শংকা সৃষ্টি কৰিলে আমাৰ দিগদাৰ হ'ব বিশেষকৈ অসমৰ এখন দুখন বাতৰি কাকতে যিধৰণে 50,000 কিট ৰিজেক্ট হ'ল বুলি হেডলাইন কৰিলে মানুহেতো সাধাৰণ মানে 50,000 মানে অসমতো 50,000 আহিব দুইটাকে লিংক কৰি দিছে বহুত ডক্টৰ নাৰ্ছে মোলৈকে হোৱাটছআপো পঠাইছে গতিকে আজিৰ দিনত আমি কোনো ধৰণৰ ৰিক্সত যাব খোজা নাই আমি তেওঁলোকক কৈছোঁ উই আৰ নট গয়িং টু মেক এনি পে'মেণ্ট আপোনালোকক আমি টকা নিদিওঁ আপোনালোকে ষ্ট'ৰত ৰাখি থৈ দিয়ক আমাৰ যদি কিট নোহোৱা হৈ যায় আমি আপোনালোকৰ পৰা আনিম এজ অফ নাও স্থিতাৱস্থা বাহাল থাকক যে অসমত কিটছখিনি আছে আপোনালোকৰ ঘৰত আছে যেতিয়া দৰকাৰ হয় আমি ল'ম আপোনালোকক আমি কোনো বিল আদি এতিয়া নিদিওঁ এই ধৰণে পৰীক্ষাৰ অন্তত হ'ব এতিয়া আমি বস্তুটোলৈকে সোমাবই খোজা নাই যিহেতু অসমত আছে কমফৰ্ট জ'নত আছে সেইখিনি আমাৰ লগতে থকা বুলি আমি ধৰি লৈছোঁ কমফৰ্ট জ'নত আছোঁ কিন্তু তেওঁলোকৰ পৰা বিল বা ছাপ্লাই আমি এতিয়া দুইটাই লোৱা নাই তেওঁলোকৰ লগত আছে থাকক আমি টেষ্টটো ছাইডত কৰি থৈ দিম কিন্তু টেষ্টত সফল হ'লেও লগে লগে ল'ম বুলি কোৱা নাই যে যেতিয়া আমাৰ প্ৰয়োজন হ'ব তেতিয়া ল'ম কাৰণ টেষ্টটো টেকনিকেল কথা ডক্টৰসকলৰ শান্তিটো হ'ল মানসিক গতিকে ডক্টৰসকলেও এটা দুটা চাব লাহে লাহে চাই পেলাই যেতিয়া তেওঁলোকৰ ভাল এটা মনত ভাৱ হ'ব যে এইখিনি ভালেই দেখোন তেতিয়াহে তেওঁলোক পিন্ধিব আমাৰ ফালৰ পৰা আমি কোনো হেঁচা নিদিওঁ কিন্তু আমাৰ এটা মানসিক সাহস হৈ গ'ল যে বস্তুখিনি গুৱাহাটী চহৰতে আছে গতিকে আমি মানে ক'তো
এই সময়ছোৱাত কতো ভেজালত যাব খোজা নাই। জগদীশ বুঢ়াৰ দৰে জানা পোহনা মানুহেও টুইট কৰে যে পইচাৰ আমি দিয়া, কোনে ক'ত পইচা দিছে এতিয়ালৈকে কোনো কথাই অহা নাই টকা পইচাৰ। কিন্তু আজিৰ দিনত অসমৰ ৰাইজৰ যিখন একত্ৰিত যুদ্ধ, তাত যাতে ক'তো প্ৰশ্নবোধক চিন উদয় নহয়, সেইকাৰণে মই কৈছোঁ যে এইটো থৈ দিয়ক, আমাৰ ইয়াতে আছে, তেওঁলোকৰ ষ্ট'ৰ গুৱাহাটীতে, লাগিলে আমাৰ কমি গ'লে আমি ফটক কৰি লৈ ল'ম, কোনো কথা নাই। আৰু তেওঁলোককো মই কৈছোঁ যে ওচৰ চুবুৰীয়া ৰাজ্য মেঘালয় ত্ৰিপুৰাকো যদি কিবা লাগে তাকো আপোনালোকে সহায় কৰি দিব তেওঁলোকৰ প্ৰয়োজন হ'লে। গতিকে এটা আমাৰ লগত ৰিজাৰ্ভ ষ্টক এটা হৈ থাকিলে মানসিকভাৱে, কিন্তু শাৰীৰিকভাৱে আমি এতিয়াও ইণ্ডিয়ান যিখিনি কিটছ আছে আমি সেইখিনিয়ে ব্যৱহাৰ কৰি থাকিম। একটকে তাতে ভালকৈ পঢ়ি ল'ব, ইংৰাজী নপঢ়িলে পঢ়িব নোৱাৰিলে নহয় মই কি ক'ম আৰু, পঢ়ি ল'ব ইংৰাজী। ইণ্ডিয়া টুডে দিছে, কোনোবা ব্যক্তিয়ে দিছে, আমি দিয়া বুলি কোৱা নাই। অলপ চলপ ইংৰাজী নপঢ়াকৈ ইংৰাজী কথা নাজানাকৈ দি থকাৰ কাৰণে মানুহৰ মাজত কনফিউজন হয়, আৰু কেতিয়াবা কিট টিট নাথাকাকৈ গোটেই মানুহৰ বিপদ হ'ব। অসমত কেতিয়াবা সাংবাদিকবিলাকৰ কি সময়তকৈ আগত আগবাঢ়ি যায়। কালিয়ে DC মৰিগাঁও কষ্ট কৰি কোৱাৰেণ্টাইন হ'ল, তেওঁক ধন্যবাদ দিব লাগে, আমি তেওঁক গালি দিয়া আৰম্ভ কৰি দিলোঁ। যেতিয়া DC এজনে লাইন অফ ডিউটি, কালি যদি সমীৰ সিনহাৰ তেওঁৰ যদি বেমাৰ হয়, মোৰ যদি বেমাৰ হয়, এতিয়া মোক আপোনালোকে গালি দিব নেকি? কিছুমান কথা আমি নিজক অলপমান, যে কোনোবাই আমাক সাংবাদিকতা কৰাৰ অধিকাৰটো দিছে বুলিয়েই আমি অফিচাৰসকলক ডিমৰেলাইজ কৰি ঘূৰি থাকিম? পাব্লিকৰ খং বহুত বেছি আছে, এনেকুৱা নহয় যে জনতাৰ ৰোষত অকল পলিটিচিয়ান পৰে। কালি এজন DC লাইন অফ ডিউটি, কাৰ্গিলত এজন মানুহ গ'ল শ্বহীদ হ'ল, তেওঁক কি গালি পাৰিম নেকি আমি? তেওঁ যদি সেই ব্যক্তিজনৰ ঘৰত নগ'লহেঁতেন DC, নিজামুদ্দিনৰ কণ্টেক্টবিলাক যদি উলিয়াই নানিলেহেঁতেন, আজি অসমখনেই গোটেই কৰোণা হৈ গ'লহেঁতেন। চব পেপাৰত লিখিব লাগিছিল যে সাহসী উপায়ুক্ত, আমি তেওঁক ৰাতিপুৱাৰ পৰা যে তেওঁৰ পৰা মুখ্যমন্ত্ৰী যাব নেকি, এতিয়া অমুক যাব নেকি, এই ধৰণৰ সাংবাদিকতাত আমি নামি গ'লোঁ। আৰু এইবিলাকে যুঁজখন আমাক বিফল কৰিব, আৰু সাংবাদিকসকলৰ এটা অংশই ভাবিব নালাগে যে বেমাৰটোৱে সাংবাদিক বা পিতৃ মাতৃ চাই পেলাই আক্ৰমণ কৰিব, যেতিয়া কৰিব আমাক চবকে কৰিব। কালিৰ পৰা মোৰো ভয় লাগিছে যে ক'ৰবাত মোৰো যদি ক'ৰবাত কৰোণাই লাগি যায় আপোনালোকে মোক গালিহে দিব, যে এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ পৰা আমাৰ গাত লাগিল বুলি। এনেকালে কালিতো মৰিগাঁওখন গোটেই গধূলি বহি গৈছিলে, অফিচাৰ টফিচাৰ চব বহি গৈছিলে। আকৌ আমি ৰাতি ৰাতি টেষ্ট কৰি পেলাই ঠিক কৰিবলগীয়া হৈছে, যে কোনোবাই সহযোগিতা কৰিব নোৱাৰিলেও অন্তত অসুবিধা কৰিব নালাগে এই সময়ছোৱাত। সেইখিনি ৰিকুৱেষ্ট মই কৰিব খোজোঁ। আৰু চব জেগাত চব নিউজ পেপাৰবিলাকে যি DC SP এইবিলাক হৈছে তেওঁলোকক কৃতজ্ঞতা জনাইছে, ঘৰৰ বাহিৰত ফুলৰ থোপা তৈ তৈ, যে লাইন অফ ডিউটি হৈছে। আৰু কোনোবাই ঘৰত পাৰ্টি কৰি হৈছে বেলেগ কথা, এই নিজামুদ্দিন তবলিকৰ মানুহজনৰ ঘৰত DC জনে পাৰ্টি কৰিবতো যোৱা নাছিল, ডেফিনেটলি ৰাজহুৱা স্বাৰ্থত আমি পঠোৱাৰ কাৰণে গৈছিলে। কালি যিটো 6 ঘণ্টাৰ কাৰণে সন্ত্ৰাস আমি কৰি দিলোঁ, এইটোতো ঠিক নহয়। গতিকে মই ভাবোঁ যে সদায় আমি এটা বেলেঞ্চ মেইনটেইন কৰি চলাটো খুবেই প্ৰয়োজনীয়। এতিয়া এজনে কৈ দিলে যে ইণ্ডিয়া টুডে দি দিছে, আমি পেমেণ্ট দি দিলোঁ বুলি, এই ধৰণৰ কথা বতৰাই মানুহক ডিমৰেলাইজ কৰি পেলাইছে, যে যোনে ইমান কষ্ট কৰি গোটেই কামখিনি কৰি দিলে সেই মানুহবিলাকে কৈছে আৰে অসমৰ কাৰণে কাম কৰিলে এনেকুৱাহে পোৱা যায় নেকি? এটা কওক, ইংৰাজীত ক'ত লিখা আছে আমি পেমেণ্ট দিয়া বুলি? আছে, সেই মেছেজ দিয়া মানুহজনক কওক যে আপোনালোক দেশৰ আৰু জাতিৰ উভয়ৰে শত্ৰু। আপোনাৰ মেছেজ দিয়া মানুহজনক আপুনি কথাটো বুজাই দিয়ক যে হি ইজ এনিমি অফ আসাম, হি ইজ এনিমি অফ ইণ্ডিয়া, এণ্ড হি ইজ এনিমি অফ হিউমেনিটি, মানৱতাৰো শত্ৰু। আপোনাৰ বন্ধুজনক বুজাই দিয়ক যে মানুহক মিছলিড কৰি থাকিব নালাগে এইটো সময়ত। আৰু কওক, মেডিকেল কাউন্সিল অফ ইণ্ডিয়া হেজ আজ দ্য ষ্টেটছ টু ফাৰ্নিছ লিষ্ট অফ অল ৰেজিষ্টাৰ্ড ডক্টৰ্ছ
What is the progress in this regard in Assam? I have not seen that. If they have got such instruction, they are doing. I think we have only listed people for voluntary service. Lot of young doctors, young nurse, young citizen of Assam has enlisted name in our voluntary service portal. Kinto MCI kiba registered doctor, kinto list to khujiba na lage MCI logote thake website ote hekon list thake. Dada, as you are saying that lots of migrant laborers are coming back, it's a huge number. Is the Assam government is ready with some economic policy as well, because it will have a larger social and economic impact? Actually, I don't know that whether they will come back or not. Once industry open in Karnataka, Maharashtra, whether they will come back or not, we do not know. But as of now, we will provide them some subsistence allowance day after tomorrow. We will start the process from day after tomorrow. But whether they will come back or not, this is $1 million question, because yatu to iman tenuko employment pabo lagibo. All that 32,000 people who have called, so I wish to understand, you know, the category, like, are they all daily wage laborers, or what percentage of money? Basically, in our press conference, we have appealed to everybody that those who have affluency, at least of upper middle class status, they should not apply. So when we have gone for physical verification, we will come to know that how many people are from affordable category, because now home-to-home survey is going on. Ghare ghare goi, amar bikhaya hokole survey kori ase. Survey korar pisot, jodi ami dekha paon je ji hokol olop obostha sampanna manuhe abedon korise, teolukor naam ami kati dim. Porokhi ba sotha dina moi apunalukok janabo parim je kiman katilu. But my information, because we have made some already visit, say out of 45,469 verification, we rejected only 1,206 for economic criteria. So largely it looks like that 95% people out of these are of who are basically not working for a salary more than 15,000 rupees or 20,000 rupees. They must be below the level of 15 or 20,000. Thank you. Bharat Sarkare nirdesh kisuman dise, kintu moi bhabu je ahomor jikhini region ami 20 tarikhe dekhuaisu. Amar statistics khini upload hoi joar pishot, ei red zone-or sankha tu komi jabo. Karon amar etia statistics bilak 20 tarikholeke bohut khini improve hobo. Kintu sarkari karjalaye aji ahom sarkare notification dise je 33% sarkari karmachari 21 tarikhor pra kamot ahibo lagibo. All government office diye na? Yes sir. All government office. But notification khan apnalkar WhatsApp ot pai jabo, check koi lobo, ma ekdom bhitorot homaisu nai. Karba jodi eku prashno nai tetia hale hamoribo paru. Any question left? So mot ingrajit majhe majhe koi asu aru gutte kotha kini ingrajit kobo kane bahut kosto hobo. In Assam, as of now, just a minute. No, the discharge is not here. I'm just keeping track. Yes, koilo, ki koilo. As of now, in Assam, we have collected sample for 4,400 suspected person. Out of that, we found 34 positive and 4,199 negative. 167 results are still awaiting. So far as positive cases are concerned, total number was 34. Out of that, one has expired, unfortunately. Total discharge is so far 12.
and total pending cases or patient under treatment is 21. Regarding the testing strategy, so far we have testing at a rate which is 120 per million. However, Government of Assam is contemplating to go for rapid test. Once rapid test happens, this number will go up significantly. Another major decision we have taken to open a few of our medical colleges for general patient. But definitely, doctor will insist before treating a person whether he is a COVID patient or non-COVID patient. So in our government hospital, state government has decided to provide rapid testing kit so that in just 10 minutes we can find out whether he is a prima facie COVID patient or not, and then we can proceed with the treatment. Tentatively, we have fixed that if we got rapid testing kits from Government of India and for other sources, then we will start considering to start reopening reopening of service in Guwahati Medical College, Silchar Medical College and Assam Medical College by 25th of April. Also, Assam government is considering giving some subsistence allowance to the people who are living outside. We collected a data of almost 4.32 lakhs people on headcount basis. Of course, these are the number of the head of the family. Total number will be much more. From day after tomorrow, we start disbursing certain financial assistance to all those who are at present stranded in different states of the country. Thank you. Thank you.